Mia Kilonja Koribole Goi, Bistu Prohat Rabhak, Bitor Koletani Anile, No Gar AIUDFৰ Party, Hazi Aminul Islame, Jodi Dhakat John Moha, Bistu Prohat Rabhak Kilonja Havapare, Tente, Osomot John Moha, Miao Kilonja, Punor Bitrokita Montebo, No Gar AIUDFৰ Party, Hazi Aminul Islamor, Mia Hokolok, Ehotanko Kilonja Bulidabi, Aminul Islamor, Mia Honga Bizepi, a Bikrita Corresibly of Hizuk AIUDFৰ Party Gorakir. আমি অসমত বসবাস কৰি থকা অসমৰ মিয়া মুছলমান সকলো খিলঞ্জিয়া অসমৰ মিয়া মুমিন সংগীয়া তেওঁলোকে খিলঞ্জিয়া আৰু এটা কথা হল কোনো এডোখৰ ভূমিত সৰ্বপ্ৰথম জুনে বসতি স্থাপন কৰে আৰু তাত হে হলে কথা তেওঁলোকে খিলঞ্জিয়া মই কৈছো বিষ্ণুৰবা খিলঞ্জিয়া তেওঁৰ পৰিয়াল খিলঞ্জিয়া কিন্তু তেওঁ ঢাকাত জন্ম লোৱা সত্ত্বেই তেওঁৰ খিলঞ্জিয়াৰ হেৰিটো কৰ্তন নহয় কিন্তু আমাৰ কথা হল যিসকল ইয়াত থাকে ইয়াত জন্ম হৈছে যাৰ পিতৃ পিতৃম পিতামহ তেওঁলোকে অসমত জন্ম লাভ কৰিছে আৰু আগত তেওঁলোক কিয় খিলঞ্জীয়া নহ'ব ঢাকাত জন্ম লাভ কৰাৰ পিছত নিঃসন্দেহে 100% তেওঁ খিলঞ্জীয়া যদিও ঢাকাত জন্ম লৈছে তেতিয়া এখন ৰাজ্য আছিলে অসমৰ ৰাজধানী তেতিয়া ঢাকা আছিলে গতিকে 100% মিয়াসকল খিলঞ্জীয়া আৰু 100% খিলঞ্জীয়া বিজেপিয়ে আজি তেওঁলোকক ভোট দিয়া নাই কাৰণে যদি খিলঞ্জীয়া বুলি মানি নলয় এইটো সংজ্ঞা হ'ব নোৱাৰে গতিকে মিয়াসকল খিলঞ্জীয়া যেনেকৈ বিষ্ণুৰবা খিলঞ্জীয়া মিয়াসকল খিলঞ্জীয়া ইপিনে ইতিহাস বিকৃত নকৰিবলৈ হাজি আমিনুল ইসলামক হকিয়াই দিলে বিষ্ণু প্ৰসাদ ৰাভাৰ পুত্ৰ তথা তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভাই এনেক ধৰণৰ নেতাৰ বক্তব্য আমিনুল ইসলামৰ দৰে মানুহে বহুতে ভাবে যে বহুত জ্ঞানী কিন্তু আমিনুল ইসলাম যে ইমান গাধা মই আজিহে গম পাইছো ভাৰত অবিভক্ত ভাৰতবৰ্ষ অবিভক্ত ভাৰতবৰ্ষ তেতিয়া এখন ভাৰতবৰ্ষ আছিল আৰু বিশ্বপ্ৰসাদ ৰাভাৰ দেউতাকে তেজপুৰৰ পৰা ঢাকাত চাকৰি কৰিবলৈ গৈছিলে তাত আজীৱন মানে তাত ঢাকাৰ বাকী নহয় তাত চাকৰি কৰিবলৈ গৈছিলে চাকৰিৰ সংক্ৰান্তত তাত থাকি তাতেই বিশ্বপ্ৰসাদ ৰাভাৰ জন্ম হৈছিলে আৰু জন্মৰ পাছত প্ৰাইমাৰী স্কুল বা তাত বুনিয়াদী শিক্ষা ঢাকাত গ্ৰহণ কৰি হাইস্কুলীয়া শিক্ষা তেজপুৰত গ্ৰহণ কৰিলে কেনেকৈ তেওঁ খিলঞ্জীয়া নহ'ব তেওঁ তেজপুৰৰ মানুহ তেওঁ অসমৰ মানুহ ভাৰতৰ মানুহ আজিৰ ভাৰতৰ মানুহ তাহানিটো ভাৰতো আছিলে তেওঁলোকে পাহৰি গৈছে নেকি যে আজিৰ বাংলাদেশ এখন ভাৰতবৰ্ষ আছিল সেইটো কথা তেওঁলোকে পাহৰি গৈছে নেকি আৰু মই কওঁ যে আমিনুল ইছলামৰ নিচিনা মানুহৰ এনেধৰণৰ বক্তব্য মানে দিলে শুৱনি নহয় শুৱলা নহয় তেওঁলোকে ইমান গাধাৰ নিচিনা মানে বুৰ্বকৰ নিচিনা কথা কয় যে ক'ব লাগে কাৰণে কথা কিছুমান কৈ দিয়ে যে বিশ্বপ্ৰসাদ ৰাভাৰ জন্ম ঢাকা এই আমিনুল ইছলাম ডাঙৰীয়া মই আপোনাক অনুৰোধ কৰিছোঁ আপুনি এইবিলাক ফকা বন্ধ কৰি দিয়ে আনহাতে আমিনুল ইসলামৰ দৰে লোকৰ মুখত প্ৰাতস্মৰণীয় ব্যক্তিৰ নাম উচ্চাৰণে পাপ এনে বক্তব্যই অসমীয়া স্বাভিমানত আঘাত আনিব বুলি প্ৰতিক্ৰিয়া বিজেপি সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ নগাঁৱৰ প্ৰাৰ্থীজনে আমাৰ এগৰাকী প্ৰাতস্মৰণীয় ব্যক্তিত্ব মহান পুৰুষ বিষ্ণু ৰাভাৰ সৈতে মিয়াক একাকাৰ কৰি দিব বিচৰাটো এটা আচলতে ৰাজনৈতিক বক্তব্যত শেষ নহয় ই আমাৰ প্ৰতিগৰাকী অসমীয়াৰ প্ৰতিগৰাকী অসমবাসীৰ খিলঞ্জীয়াৰ এটা বিবেক আৰু স্বাভিমানত আঘাত আমি ভাৰতীয় জনতা পাৰ্টীয়ে ধিক্কাৰ দিছোঁ আমাৰ প্ৰাতস্মৰণীয় ব্যক্তিত্বসমূহক তেওঁলোকৰ এই ৰাজনৈতিক তুচ্ছ তাচ্ছিল্যৰ বা ৰাজনৈতিক তুচ্ছ কথাৰ মাজলৈ নানিবৰ বাবে সকিয়াই দিলোঁ আমিনুল ইছলামৰ দৰে ব্যক্তিত্বই আচলতে বিষ্ণু ৰাভাৰ দৰে প্ৰাতস্মৰণীয় আমাৰ প্ৰাণস্পন্দনস্বৰূপ বিষ্ণু ৰাভাৰ নাম উচ্চাৰণ কৰাটো এটা পাপ তেওঁ ভৱিষ্যতে যাতে আমাৰ এই প্ৰাতস্মৰণীয় ব্যক্তিত্বসকলৰ নামেই উচ্চাৰণ নকৰে সেইবাবে হোক আমি হকিয়াই দিছোঁ লগতে তেওঁলোকক মূল অক্সিজেন প্ৰদান কৰা কংগ্ৰেছলৈকো অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে তেওঁলোকৰ পাৰ্টনাৰ AIUDFক সংযত হ'বলৈ শিকাওক নিৰ্বাচনত হৰাজিকা থাকিবই তেওঁলোকে হাৰিব হয়তো নিশ্চিত কিন্তু ভোটৰ বাবে যদি এনেধৰণে প্ৰাতস্মৰণীয় ব্যক্তিসকলক এটা তেওঁলোকৰ ৰাজনৈতিক বক্তব্যলৈ আনি তুচ্ছতাচ্ছিল্য কৰে অসমবাসী কিন্তু তাৰ প্ৰত্যুত্তৰ দিব